হেল্ল' বন্ধুসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। বন্ধুসকল, এই ভিডিঅ'টোত আমি ৱালত পুতি কেনেকৈ কৰা হয় তাৰ বিষয়ে আলোচনা কৰিম। আমি ৱালখনত প্ৰথমে পাথৰ মাৰি ল'ব লাগিব। এয়া দেখিছে আপোনালোকে, পাথৰৰে ৱালত মাৰি থকা হৈছে। পাথৰটো মই আপোনালোকক দেখাম বাৰু। পাথৰটো মাৰি হোৱাৰ পিছতে আমি ভালকৈ ৱালখন ঝাৰু দি ল'ব লাগিব। ঝাৰু ভালকৈ দিব লাগিব, নহ'লে পিছত বহুত অসুবিধা কৰে পুটিনটো লগাওঁতে। গতিকে ঝাৰু মাৰিবলৈ কৰিব, ভালকৈ মাৰিব ঝাৰুটো। আৰু লগতে এই দেখিছেনে, এইখন পাতি, এইখন পাতি বুলি কোৱা হয় যিটো দি আমি পুটিনটো লগাওঁ ৱালত। গতিকে এইটো পাতি হয়, 8 ইঞ্চি হয়, ইয়াৰে আপোনালোকে 10 ইঞ্চিও পাব। যাৰ যেনেকৈ ইচ্ছা তেনেকৈ মাৰিব পাৰে। আৰু পাথৰটো দেখাম এতিয়া মই, এইটো পাথৰটো চাওক। এইটো পাথৰ ৱালত ঘঁহিবৰ কাৰণে বৰ ধুনীয়া হয়, এইটো মাৰিলে ৱালখন বৰ ভাল হৈ যায়। তাৰপিছতে পুতিটো কাটিব পাৰি আৰু। কমপ্লিট চাফ চুফ কৰি লোৱাৰ পিছত আমি পুতিটো ইয়াতে লগাব আৰম্ভ কৰিছোঁ। পুতিটো এনেকৈ লগাই যাব। গতিকে কিছুমানে লম্বাকৈ মাৰিব পাৰে, কিছুমানে আমি নিজৰ ইচ্ছামতে দীঘল বা চুটিকৈ মাৰিব পাৰে, কোনো অসুবিধা নাই। গতিকে মই এনেকৈ এতিয়া বৰ্তমান সুবিধা হৈছে, মই এনেকৈ মাৰি গৈছোঁ। ইচ্ছা কৰিলে ইয়াতকৈ লম্বাকৈ মাৰিব পাৰিব, এনেকৈ মাৰি মাৰি গৈ থাকিব লাগিব। দেখিছে, এইটো প্ৰথম কোট হয়। গতিকে এই প্ৰথম কোটটো হোৱাৰ পিছত আমি শুকাবলৈ দিম। শুকাবলৈ দিয়াৰ পিছত এদিনৰ পিছত আকৌ ফিনিচিং কোট আমি মাৰিম। গতিকে এই ভিডিঅ'টোত আপোনালোকে ৰাফ কোটটো চাওক, ফিনিচিং কোটটো মই আপোনালোকক পিছত দেখাম, আকৌ চাই যাওক। বন্ধুসকল, এই চেনেলটোৰ যোগেদি মই আপোনালোকক পেইণ্টৰ ভিডিঅ'বোৰ দি যাম। গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে শ্বেয়াৰ কৰিব আৰু ভিডিঅ'বোৰ চাব। ছাবস্ক্ৰাইব কৰিলে ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই যাব আৰু লগে লগে ভিডিঅ'বোৰ চাব। গতিকে ভিডিঅ'টো চাই যাওক। আৰু এইকেইদিনৰ ভিতৰতে মই আকৌ যিটো পুতিৰ ফিনিচিং কোডটো মই এইটো ভিডিঅ'ত দিম ইয়াতে। গতিকে এইটো ভিডিঅ' চাই লওক, তাৰপিছতে মই আকৌ এইটো ভিডিঅ' দি যাম। ভিডিঅ'টো চাই যাওক বন্ধুসকল।